আজি যিখন থাইলেণ্ড দেখাব গৈ আছোঁ নহয়, আই এম প্ৰিটি চিয়'ৰ আপোনালোকে চাকে ক'ৰবাত দেখিছে। আজি হৈছে 17 নম্বৰ ভিডিঅ', 31 ডেইজ চেলেঞ্জৰ মোৰ। বলক লৈ যাওঁ এখন গাঁৱলৈ য'ত আছে বহুত বেলেগ বেলেগ ট্ৰাইবৰ মানুহ। হিষ্ট্ৰীটো অলপ দীঘলীয়া হয়, চ' সেইটো মই ব্লগত ক'ম বাৰু, আজি সৰুকৈ দেখাই দিওঁ। চ' এইখন হৈছে লং ভিলেজ। ডিঙিটো ন'টিচ কৰিছেনে বাৰু কিমান দীঘল দীঘল? पैगाम लाती है मेरे दिल की धड़कन भी तेरे गीत गाती।